মতকাই সন্তাসী কৰিছে, আলফাইটো তেনেকুৱা সন্তাসী কৰা নাইতো, যুৱক যুৱতী মৃত্যু মুখৰ কৰিছে, জুবিনেতো নিজে ধপাত খায়, মদ খাওঁ মই, মদ খাওঁ সকলোৱে জানে। মোৰ লগত আছে জুবিন দা, মই জুবিন দাক এটা কথা সুধিব বিচাৰিছোঁ, আপুনি যিটো আলফালৈ এখন মুকলি পত্ৰ লিখিছিলে, তাৰপিছত আজি আকৌ পৰেশ বৰে পুনৰ বিচাৰিছে যে আপোনাৰ কিছুমান মন্তব্য বা আপুনি কিছুমান মদ ভাং খাই এনেকৈ প্ৰগ্ৰেম কৰাক লৈ পেলাই বিভিন্ন মন্তব্য কৰিছে, গতিকে এই বিষয়ত আপোনাৰ প্ৰতিক্ৰিয়া কি হ'ব? সেইটো মোৰ প্ৰগ্ৰেম লৈ এইবাৰতো চবেই প্ৰগ্ৰেম চাইছে, শেষে হ'ল দিয়ে, ক'তো একো প্ৰব্লেম হোৱা নাই, ধুনীয়াকৈ চব প্ৰগ্ৰেম গৈছে। আৰু মুকলি চিঠি আচলতে সেইটো এটা খুব ভাল এটা প্ৰচেছ, আৰু ফেচবুক ছ'চিয়েল মিডিয়াক মানুহে বিভিন্ন ধৰণে বেয়া বেয়া কথাটো ইউজ কৰে, যাৰ সলনিতে ভাল কথাত কেনেকৈ ইউজ কৰিব পাৰি ছ'চিয়েল মিডিয়াক, সেইটো তাৰ এটা প্ৰমাণ। সেইকাৰণে মুকলি চিঠি দিছোঁ, আৰু শান্তি গোটেই অসমৰ শান্তি কামনা কৰি, গোটেই ৰাইজৰ ভালৰ কথা চিন্তা কৰি, আমাৰ নতুন ল'ৰা ছোৱালীৰ কথা চিন্তা কৰি এই মুকলি চিঠি দিয়া হৈছে। আৰু কিন্তু এখন অকল মোৰে চিঠি নহয়, মই ভাবোঁ মই গোটেই শিল্পী সমাজক অসমৰ তেওঁলোকৰ হৈ পেলাই এখন চিঠি লিখিছোঁ, আৰু বিভিন্ন শিল্পী আছে মোৰ লগত, গোটেইখিনি আছে আমাৰ লগত, আমি একেলগে কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনত কাম কৰোঁ, একেলগে ৰাইজৰ কাৰণে কাম কৰোঁ, আৰু সদায় সেইটোৱে বিচাৰোঁ যাতে আলফাৰ পৰাও যাতে কিবা এটা কিবাকিবি পজিটিভ কথা আহক আমাৰ সমাজৰ কাৰণে। আপুনি কোনো ধৰণৰ অসম অসমীয়া সমাজত একো অৱদান আগবঢ়া নাই বুলিও আজি তেওঁ ফোন যোগে জনাইছে, কি ক'ব এই ক্ষেত্ৰত? সেইটো ৰাইজে জানে যে মই কি কৰিলোঁ ইমান দিনে, 16,000 গান গোৱাৰ পিছত, চিনেমা বনোৱাৰ পিছত, চিনেমা, সংগীত, সমাজ সেৱা যিমানখিনি পাৰোঁ কৰি আছোঁ, চ' সেইটো ৰাইজে ক'ব মই কি দিলোঁ কি নিদিলোঁ। মানে কি এনে এনেকুৱা ধৰণৰ মন্তব্য যে তেওঁ দি আছে আপোনাক লৈ পেলাই, বহুতে ধৰি লওক আপোনাৰ বিষয়ে লৈ কৈছে যে আলফাক বাদ দিব কৈছে, বিভিন্ন ধৰি লওক আপুনিও কৈছে শান্তিয়েহে। মই বিৰোধিতা কৰাৰ কাৰণে চাগে তেওঁলোকৰ কিছুমান মানুহে বেয়া পাইছে সেইটো কথা, কিন্তু কথাবোৰ এতিয়া ভাবি চাব হ'ল, আচলতে বহুত বছৰ হ'ল এই ধৰণে আমাৰ নষ্টটো, মানে ক্ষতিটো অকল আমাৰে হৈ আছে, আমাৰ মানুহৰ হৈ আছে, বেলেগ মানুহৰ হোৱা নাই, চ' সেইকাৰণে চিন্তা কৰি চাবৰ কাৰণে এই মুকলি পত্ৰখন দিছোঁ। আপুনি কি আহ্বান জনাব এতিয়া? মই অলৰেডি আহ্বান জনালোঁৱেই মুকলি পত্ৰ যোগেদি, গতিকে কথাবোৰ চিন্তা কৰি চাব হ'ল। এই ক্ষেত্ৰত আপুনি আৰু এটা কথা কৈছে যে আপুনি বিভিন্ন ধৰণৰ আপুনি নৱপ্ৰজন্মৰ এজন ভাল হেৰি শিল্পী বুলি কৈছে তেখেতে, কিন্তু যে আপুনি মদ ভাং খায় বা আপোনাৰ পৰা বহুতে এনেধৰণৰ শিকি পেলাই এইবিলাক বহুত দুৰ্ঘটনা হৈছে বুলিও তেখেতে জনাইছে, সেইটো ক্ষেত্ৰত আপুনি কিবা জনাব নেকি? ধৰি লওক মদ ভাং শব্দটো ক'ৰ পৰা আহিলে? মই ভাং লাইফত খাওঁ, এনেকৈ কৈছে কি মই ভাং নাখাওঁ, চাদা খাই বুলি কৈছে। মদ খাওঁ মই, মদ খাওঁ সেইটো সকলোৱে জানে, আৰু মই যিটো কাম কৰোঁ সেইটো মই লুকাই পেলাই নকৰোঁ কেতিয়াও, আৰু সেইকাৰণে মদটো মই অকল মই নহয় ন, চবেই খায়, আমাৰ ট্ৰেডিশ্যন দেখোন এটা আমাৰ মদ বনোৱাটো ঘৰত, গোটেই যিমানবিলাক জাতি জনজাতি আছে আমাৰ, চ' মদটো আমাৰ এটা কালচাৰৰ এটা অংগ হয় আচলতে, আৰু বেছিকৈ খালে খালি ক্ষতি হয় কথাটো সেইটো, আৰু ভালকৈ এতিয়া ধুনীয়াকৈ বাহিৰৰ মানুহে মদ খায় সুন্দৰকৈ খায়, নিজৰ ডিগনিটি ৰাখি পেলাই খায়, সেইধৰণে খালে একো নহয়। থেংক ইউ। আলফাইটো তেনেকুৱা সন্তাসী কৰা নাইতো, যুৱক যুৱতী মৃত্যু মুখৰ কৰিছে, জুবিনেতো নিজে ধপাত খায়, মদ খাওঁ মই, মদ খাওঁ সকলোৱে জানে।